মানসেন্তাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছো তো হেলথ ডিপাৰ্টমেণ্টৰ যিখিনি গ্ৰেড 3 নন টেকনিকেল পদ লগতে গ্ৰেড 4 পদৰ পৰীক্ষা অনুষ্ঠিত হবলৈ বাকি আছে তো এই পৰীক্ষাটো কেতিয়ালৈ অনুষ্ঠিত হ'ব সেই বিষয়ে আপোনালোকৰ বহুতেই জানিবলৈ চেষ্টা কৰি আছে তো ডিপাৰ্টমেণ্টৰ ফালৰ পৰা পৰীক্ষাটো আয়োজন কৰাৰ ক্ষেত্ৰত পৰীক্ষাটো অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেতিয়ালৈ পৰীক্ষাটো অনুষ্ঠিত হ'ব পাৰে সেই বিষয়ে মই আপোনালোকক এই ভিডিঅটোৰ জৰিয়তে জনাই দিম তো আপোনালোকে গম পায়ে যে হেলথ ডিপাৰ্টমেণ্টৰ সারিউটা ডাইৰেক্টৰেট ডিএমই ডিএইচএছ ফেমিলি ওয়েলফেয়াৰ লগতে আয়ুষ আটাইকেইটা ডাইৰেক্টৰেটে কম্বাইণ্ড হৈ এডভাৰ্টাইজমেণ্ট ৰিলিজ কৰিছিল য'ত প্ৰায় 2720টা পদৰ বাবে ভেকেন্সি ৰিলিজ কৰা হৈছিল আৰু এই পদখিনিত গ্ৰেড 3 নন টেকনিকেল টেকনিকেল লগতে গ্ৰেড 4ৰ পদ ইনক্লুড হৈ আছিল যিখিনি টেকনিকেল পদ প্ৰায় 907টা টেকনিকেল পদ আছিল আৰু এই টেকনিকেল পদৰ পৰীক্ষাটো ডিপাৰ্টমেণ্টে অনুষ্ঠিত কৰিলে আৰু তাৰ পিছতে যিখিনি নন টেকনিকেল পদ প্ৰায় 621টা নন টেকনিকেল পদ আছে লগতে 1192টা গ্ৰেড 4ৰ পদ আছে তো এই যিখিনি নন টেকনিকেল আৰু গ্ৰেড 4 পদৰ পৰীক্ষা সেয়া অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কেইবাটাও ডেট লোৱা হ'ল কিন্তু বানপানী বা বিভিন্ন কাৰণত সেই ডেটসমূহ পষ্টপণ্ড হৈ এতিয়ালৈকে এই যিখিনি নন টেকনিকেল পদ লগতে গ্ৰেড 4 পদ তাৰ পৰীক্ষাটো অনুষ্ঠিত হোৱা নাই তো মাজতে গ্ৰেড 4 পদৰ পৰীক্ষাৰ বাবে এডমিট কাৰ্ডো ৰিলিজ কৰা হৈছিল কিন্তু সেইটো পষ্টপণ্ড কৰা হ'ল আৰু তাৰ পিছতে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ অধীনত 26,000 ভেকেন্সিৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰাৰ ডেটটো আহি গ'ল সেইবাবে এই যিখিনি হেলথ ডিপাৰ্টমেণ্টৰ পদৰ পৰীক্ষা এই পৰীক্ষাটো মাজতে থাকি গ'ল এইটো অনুষ্ঠিত নোহোৱাকৈ থাকি গ'ল আৰু এতিয়ালৈকে পৰীক্ষাটো অনুষ্ঠিত হোৱা নাই আৰু কেতিয়ালৈ অনুষ্ঠিত হ'ব সেই বিষয়েও চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ স্পষ্ট নিৰ্দেশনা বা তাৰিখ ঘোষণা কৰিব পৰা নাই এতিয়া কথাটো হ'ল হেলথ ডিপাৰ্টমেণ্টৰ এই পদখিনিৰ বাবে পৰীক্ষাটো আচলতে কেতিয়া অনুষ্ঠিত হ'ব তো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যি 26,000 পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হৈছিল তেতিয়া তেখেতে মন্তব্য কৰিছিল যে হেলথ ডিপাৰ্টমেণ্টৰ যিখিনি পদৰ পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া আছে সেয়া অক্টোবৰ মাহত দুৰ্গা পূজাৰ পিছত অনুষ্ঠিত হ'ব কিন্তু আজি অক্টোবৰৰ 20 তাৰিখ পালে কিন্তু ডিপাৰ্টমেণ্টৰ ফালৰ পৰা পৰীক্ষাটো কেতিয়ালৈ অনুষ্ঠিত হ'ব সেই সন্দৰ্ভত কোনো ধৰণৰ ডেট বৰ্তমানলৈ ঘোষণা কৰা নাই তো আপোনালোকে জানেই যে মাজতে এডমিট কাৰ্ড ৰিলিজ কৰা হৈছিল গ্ৰেড 4 পদৰ যিখিনি গ্ৰেড 4 পদ আছে তাৰ কাৰণে এক্সাম ডেট ঘোষণা কৰা হৈছিল এডমিট কাৰ্ডো ৰিলিজ কৰা হৈছিল গতিকে যিখিনি পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া আছে তাৰ কুৱেশ্যন পেপাৰৰ পৰা আদি কৰি সকলোখিনি ৰেডি হৈ আছে কিন্তু পৰীক্ষাটো কি কাৰণত অনুষ্ঠিত কৰা নাই বা কি কাৰণত তাক ডিলে কৰি থকা হৈছে সেইটো এটা প্ৰশ্নৰ বিষয় আৰু ডিপাৰ্টমেণ্টে সেই কথাটো ৰাজহুৱা কৰিব লাগে যে তেওঁলোকে কি কাৰণত পৰীক্ষাটো অনুষ্ঠিত কৰিব পৰা নাই তেতিয়াহে যিসকলে নিবনুৱা যুৱক যুৱতী পৰীক্ষাটো দিবলৈ সাজু হৈ আছে তেওঁলোকে ভালকৈ প্ৰিপেৰেশ্যন চলাব পাৰিব এতিয়া কথাটো হ'ল পৰীক্ষাটো কেতিয়া অনুষ্ঠিত হ'ব তাৰ শেহতীয়া আপডেটছ কি আছে তো স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই কিছুদিনৰ আগতে তেখেতে মন্তব্য কৰিছে যে হেলথ ডিপাৰ্টমেণ্টৰ হ'বলগীয়া এই পদখিনিৰ পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে চৰকাৰক একৰ পৰা ডেৰ মাহ সময়ৰ প্ৰয়োজন হ'ব অৰ্থাৎ এক ডেৰ মাহৰ ভিতৰত তেওঁলোকে পৰীক্ষাটো অনুষ্ঠিত কৰিব গতিকে আশা কৰা হৈছে যে যিখিনি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড 3 পদৰ পৰীক্ষাৰ ৰিজাল্ট সেয়া নৱেম্বৰত দিব বুলি চৰকাৰে ঘোষণা কৰিছে তো এই নৱেম্বৰত গ্ৰেড 3 পদৰ ৰিজাল্টটো ঘোষণা কৰাৰ পিছতহে এই হেলথ ডিপাৰ্টমেণ্টৰ যি পৰীক্ষা সেয়া চৰকাৰে অনুষ্ঠিত কৰিব তো যিহেতু এক ডেৰ মাহ সময় প্ৰয়োজন হ'ব বুলি স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে গতিকে অক্টোবৰত পৰীক্ষা অনুষ্ঠিত হোৱাৰ সম্ভাৱনা নাই আৰু নৱেম্বৰৰ শেষৰ ফাললৈহে পৰীক্ষাটো অনুষ্ঠিত হ'ব পাৰে তো স্বাস্থ্যমন্ত্ৰীয়ে কি কৈছিল সেই মন্তব্যটো মই আপোনালোকক শুনাই দিছোঁ সেইটো চাই লওক তেনেধৰণে হৈ আছে স্বাস্থ্য বিভাগৰো বাকী পৰীক্ষাটো আমি এক ডেৰ মাহৰ ভিতৰত অনুষ্ঠিত কৰোঁ পৰীক্ষাবিলাক তেনেধৰণে হৈ আছে স্বাস্থ্য বিভাগৰো বাকী পৰীক্ষাটো আমি এক ডেৰ মাহৰ ভিতৰত অনুষ্ঠিত কৰোঁ গতিকে পৰীক্ষাটোৰ ডেট চৰকাৰৰ ফালৰ পৰা যেতিয়াই ঘোষণা কৰিব আপোনালোকে এই চেনেলটোৰ জৰিয়তে তাৰ আপডেটছ লাভ কৰিবলৈ সক্ষম হ'ব তো এই ভিডিঅ'টোত ইমানখিনিয়েই যদি আপোনালোকে ভাল পালে তেন্তে এটা লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব